মই শিকাৰ কৰি ফুৰাই মোৰ প্ৰধান কৰ্তব্য। মোক দেখিলেই বনৰ হিংস্ৰ পশু পক্ষীও পলাই পত্তং দিয়ে। সেয়েহে মই এখন বনৰ পৰা অন্য এখন বনলৈ ভ্ৰমি ফুৰিব লাগে। নাই, আজিও নিমিলিল মোৰ ভাগ্যত চিকাৰ। এনেকৈ নহ'ব। যাওঁ যাওঁ, মই অন্য এখন বনলৈ কৰোঁ গমন। মোকালিকে চিকাৰলৈ বুলি প্ৰৱেশ কৰিলোঁ বনত, কিন্তু এতিয়ালৈকে এটা পক্ষীও দেখা নাই। আজি আজি কিয় মোৰ বুকুখন দুৰু দুৰু কঁপিব ধৰিছে? কোনোবাই যেন বনৰ মাজৰ পৰা মোক কয় কাণে কাণে, সাৱধান, তই তই আৰু চিকাৰ নকৰিবি। কিন্তু মইতো অত কাৰামুক্ত মনে চিকাৰ কৰিয়েই আহিছোঁ। হৰুৱা দেখিছোঁ গছৰ ডালত এহাল কপৌৱে আনন্দত বিভোৰ হৈ আছে। সিহঁত খালেই হ'ব মোৰ আজি চিকাৰ। মনে লোৱা অকাৰ্য কৰিলি। মৰিবৰ মোৰ সতে বিয়াত মই পক্ষী বধ কৰি মই কৰিলোঁ অকাৰ্য। মোক ক্ষমা কৰক মুনিবৰ, মোক ক্ষমা কৰক। মূৰ্খ, সামান্য মোহত পৰি প্ৰভাততে পক্ষীক তই কৰিলি নিধন। তাৰ পৰিণাম ভোগ কৰিবলৈ তই প্ৰস্তুত হোৱা মূৰ্খ। মুনিবৰ, তেনে নকৰিব মুনিবৰ। মই অতালিতে ডাঙৰ ভুল কৰিলোঁ। মোক ক্ষমা কৰক মুনিবৰ, মোক ক্ষমা কৰক। মই আপোনাৰ চৰণত ধৰিছোঁ মুনিবৰ, মোক ক্ষমা কৰক মুনিবৰ, ক্ষমা কৰক। মূৰ্খ, সামান্য মোহত পৰি সংগ্ৰাম কালত থকা পক্ষীক বধ কৰি তই যি অকাৰ্য কৰিলি, তাৰ বাবে
এই সময় তো কাজে প্রসন্ন হ চিরদিন তৈ নরক যন্ত্রণা করগই ভোগ নাই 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 বুঢ়ী বয় মই আৰু সহ্য কৰিব নোৱাৰা হৈছো বুঢ়ী বয় মোৰ শৰীৰ লাহে লাহে জ্বলি আহিব ধৰিছে বুঢ়ী বয় বুঢ়ী বয় মোৰ মুখেৰে মাত নোলোৱা হৈছে বুঢ়ী বয় মই মাতিব নোৱাৰা হৈছো জ্বলি গ'ল মোৰ অৱস্থ শৰীৰ হে প্রভু রাম জীবন তরমর হেতু তোমার নাম प्रतिष्ठानं तमः गमः शाश्वती शवः यत् कञ्च मिथुनादेवकम् अवतिः कामा मोहि तवः দেবরী আমার প্রণিপাত করিব কখন তথাস্তু তথাস্তু দেবরী তোমাৰ মুখপত্ৰে যি শ্লোক বাঢ়ি হৈছে দেবরী সেই হৈছে তোমাৰ জীৱনৰ সম্ভৱ দেবরী আৰু সেই সম্বলকে তুমি সাক্ষী কৰি দেবরী তুমি আগবাঢ়ি যাব লাগিব দেবরী এতিয়া বলা যাওঁ সৰস্বতী নদীৰ পাৰতে তুমি সপ্তস্কন্ধ ৰামায়ণ লিখিবা বলা যাওঁ আমি এতিয়া হয় দেবরী বহুত দেবরী নারায়ণ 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 শ্রীমৎ নারায়ণ নারায়ণ হে প্রভু রাম হে প্রভু রাম জন্ম জন্মান্তরে না পাহর যান তোমার দুঃখানুসরণ হে রাম প্রভু রাম হে রাম